নিশ্চয়কৈ চন্দনা, এই যিটো খবৰ, এই খবৰটো বনজুইৰ দৰে বিয়পি পৰিল আৰু তাৰ পিছতে এতিয়া লাচিত হাজৰিকাৰ যি বাসগৃহত ইতিমধ্যে সেই খবৰ আহি পৰিছেহি। মাকে ইতিমধ্যে গোটেই কথাবিলাক গম পাইছে, তেওঁ উচুপি উঠিছে। মই তেওঁৰ পৰা পোনপটীয়াকৈ জানিব খুজিম যে কেতিয়া গৈছিল, কেনেকৈ গৈছিল, তেওঁৰ বিষয়ে এতিয়া কি জানিব খোজে কওকচোন। আইতা যে গুচি গ'ল আপোনাৰ ল'ৰা, তাৰপিছত আপোনাৰ যোগাযোগ হৈছিল নে বা কেতিয়া গৈছিল? হেৰি দিকং দলঙত ধৰি নিলে স্কুল যাওঁতে, ধৰি নিলে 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 আৰু নেপালোঁ আৰু। তাৰ লগৰ ছোৱালী অৰুণা, সিহঁতি কিতাপখিনি দিলেহি আৰু সিহঁতি কান্দিলে আৰু সিমানে। মই বিচাৰি ফুৰিছোঁ ক'ত পাওঁগৈ। তেতিয়াতো বি এ পঢ়ি আছিল, বি এ ফাইনেল দিব ফৰ্ম ফিল আপ কৰিছিলে। আজি অপ্ৰত্যাশিতভাৱে আপুনি কথাটো টেলিভিশ্যনত গম পালে, এনেকৈ টিভিৰ জৰিয়তে গম পালে, এতিয়া আপুনি কি ক'ব খুজিছে বা পৰেশ অসমক আপুনি কিবা ক'ব খুজিছে নেকি? এই খবৰটোতো যথেষ্ট পৰিমাণে আপোনাক দুখত পেলাইছে, কি ক'ব এতিয়া? দিয়ক আকৌ সিহঁতি কেলে ধৰি নিছিলে, মোৰ ল'ৰা উলিয়াই দিয়ক, ল'ৰা ছোৱালী য'ত যি আছে লৈ আহক, মাইকী আনিছে যি। নাজানো নাজানো, একোৱে নাজানো, গমেই নাপাওঁ। কিমানমান চনত সি ওলাই গৈছিল নাজানো, নহয় মই নপঢ়া মানুহ, মনত নাই, মনটো আপুনি নাজানে, নাজানো। তাৰপিছত আপুনি ক'তো দেখা, মানে আপুনি দেখাই নাই, যাতেকে দেখাই নাই ধৰি নিয়াৰ পৰা, ফোন বা টেলিফোন যোগেৰে কেতিয়াবা পৰিয়ালৰ লগত, কাৰণ তেওঁ প্ৰায় টোটেল পাঁচজন তেওঁলোকৰ, তেওঁ চাৰি নম্বৰ ককায়েক এতিয়া শিক্ষকতা কৰিছে, তেওঁলোকৰ সৈতে ফোনত যোগাযোগ কৰিবলৈ যত্ন কৰিছিল নেকি? নাই কোৱা, নাই কোৱা, কোনেও হেৰি কৰা নাই, নেপায় যে আৰু নাই পোৱা। এনে এনেধৰণে যে তেওঁ ইমান বছৰ প্ৰায় তিনিটা দশক ধৰি তেওঁ আলফাত থাকিছিল, তাৰপিছত এতিয়া আলফাৰ শিবিৰতে, ম্যানমাৰ শিবিৰতে তেওঁক এই ধৰণৰ চৰম শাস্তি বিহিছে, এই কথাটোৱে আপোনাক কেনেধৰণে লয়? আপুনি এই কথাটো আপুনি কি আলফাই যদি পিহিছে মাৰিছে লৈ সিহঁতি কেলে দুষ্ট কৰিছিলে যে পঠিয়াই দিব লাগে, পঠিয়াই নিদিয়াকৈ কেলে মাৰি পেলাব লাগে? দিয়ক আকৌ পইচা পোৱা হ'ল বুলি মোৰ ল'ৰা কেলে মাৰি পেলাব? দিয়ক উলিয়াই দিয়ক, লাগেই মোৰ ল'ৰা। এন কে টিভি পৰেশ অসমে যদি এতিয়া চাই আছে, আপুনি তেওঁক কি ক'ব খুজিব সেইটো আপুনি আকৌ এবাৰ কওক। পইচা নিছে যে আকৌ মোৰ ল'ৰা পঠিয়াই দিয়ক, আকৌ মোৰ ল'ৰা ছোৱালীক ক'ৰবাত মাইকী আছে যদি পঠিয়াই দিয়ক, নাতি নতিয়া আছে যদি পঠিয়াই দিয়ক, তাকো পঠিয়াই দিয়ক, কেলৈ মাৰিব লাগে? মাৰিব নালাগে নহয়, সি কি দৰকাৰ উলিয়াব লাগে কেলে সেইবোৰ খেল? তেনেকুৱা খেল উলিয়াব নালাগে নহয়, কেলে ধৰি নিব লাগে? দুখীয়া মানুহৰ ল'ৰা কেলে ধৰি নিব লাগে? আমি দুখীয়া মানুহে খুজি মাগি পঢ়ুৱাইছোঁ, ইমান বছৰ মাতৃবুকু এতিয়া সুদা হৈ আছিল, আৰু এতিয়া খবৰটো আহিছে যে তেওঁলোকে তাক হত্যা কৰিছে। এই খবৰটো ইতিমধ্যে আলফাৰ তৰফৰ পৰা কিন্তু ইতিমধ্যে ৰাজহুৱা কৰা নাই, আলফাই কোনো ধৰণৰ বিবৃতিও দিয়া নাই, এতিয়া একোৱে নাই, একোৱে দেখিয়ে পোৱা নাই আৰু একো দিয়াও নাই। মানুহ দিয়ক, দিয়ে কোনে দিয়ে, কোনে কোনে নিছে? আপোনাৰ আপোনাৰ এতিয়া হটো আপুনি বিচাৰে নেকি তেওঁলোকৰ পৰা? অঁ লাগে, হটো লাগে। পৰিয়ালত কোন কোন আপোনাৰ ল'ৰাকেইটা, ছোৱালীকেইজনী আপোনাৰ, মানে ছোৱালী নাই, ছোৱালী এজনী হ'লে মৰিল আৰু ল'ৰা চাৰিটা আছে, আৰু আমাৰ এই চাৰি নম্বৰ, অঁ চাৰি নম্বৰ। নিশ্চয়কৈ চন্দনা, শুনিলে যে সেইগৰাকী মাতৃয়ে এই ধৰণে মন্তব্য কৰিছে, এইখন হৈছে তেওঁ জ্যেষ্ঠ ভাতৃৰ বাসগৃহ, মই আপোনাৰ পৰা জানিব খুজিছোঁ। কওকচোন কি ক'ব খুজিব আপুনি, কনিষ্ঠ ভাতৃ কি ক'ব খুজিব যে আপোনাৰ দাদা, আপোনাৰ ককাইটো এই ধৰণে আলফালে তেওঁক লৈ যোৱা হৈছিল বুলি মাতৃয়ে ইতিমধ্যে উল্লেখ কৰিছে, আৰু তেওঁক এতিয়া চৰম শাস্তি বিহিছে বুলি ইতিমধ্যে খবৰ আহিছে, কি ক'ব? এইটো হ'ল কি, চৰম শাস্তিটো আচলতে মই পৰেশ বৰুৱা ডাঙৰীয়াক জগৰীয়া কৰিব বিচাৰোঁ, হা, তেওঁলোকক মই জগৰীয়া কৰিবৰ কাৰণে এইটোৱে কওঁ, যিজন ব্যক্তি আপোনাৰ 90-91 চনৰ ভিতৰতেই তেওঁক ইয়াৰ পৰা আলফাৰ হেৰিয়াত গ'ল, তেওঁলোকৰ ক্ষেত্ৰত আমি যথেষ্টখিনি শাস্তি উপভোগ কৰিবলগীয়া হ'ল, প্ৰশাসন হওক, সামৰিক বাহিনী হওক, সকলো ক্ষেত্ৰতে আমি বহুত শাস্তি উপভোগ কৰিবলগীয়া হ'ল, আমাৰ সমস্ত পৰিয়াল থান থান বান বান হ'ল,
হ্যাঁ গতিকে তেখেতক এটাই অনুরোধ করেছো প্রকৃততে যদি তেও দুখিক শাস্তি বিহিছে তেওলোকর এই যে আত্মবডিটো মানে মানে ডেড বডিটো আমাক লাগে তেওলোকর কারণে সেটাই মই অনুরোধ করেছো মোর ফালৰ পৰা যাতে কি কারণত কি কৰিবলগিয়া হল সেটো বৰ পৰিতাপৰ কথা সন্তাস তেনেকে নহয় মানে আপোনার এনে ধরনের কোনো শাস্তি বিহিত হেৰি নহয় কিন্তু এতিয়া আসলে লাচিতৰ বিষয়ে বহুতখিনিয়ে বহুত কথা লাচিত অসমৰ বিষয়ে কওকচোন সি কেনেকুৱা ধৰণৰ প্ৰকৃতিৰ মানুহ আছিল আপুনি যিহেতুকে নিজৰ ককাইদেউক আপুনি সৰুৰ পৰা পাইছিল তেওঁৰ বিষয়ে কওকচোন তেওঁৰ বিষয়ে আছিলে এতিয়া সময়ত তেওঁ খুব মেধা ছাত্ৰ আছিল এক দুই নম্বৰতে সেইবিলাকৰ ক্ষেত্ৰত বিভিন্ন সমস্যাৰ মাজত তেওঁ ওলাই গুচি গ'ল ইতিমধ্যে হেৰিয়াত বুলি গম গম পালোঁ তাৰপিছত আমাক যিখিনি হাৰাশাস্তি কৰিলে অপাৰেশ্যন বজৰঙৰ সময়ত আপোনালোকে ইয়াত অপাৰেশ্যন বজৰঙৰ সময়ত আমাৰ ঘৰত এটা সময়ত মানে অপাৰেশ্যন বজৰঙৰ মানুহ আমাৰ ঘৰত উপস্থিত আছিল তেতিয়াৰ পৰাই আমাৰ পঢ়া শুনা ইটি ইটো সিটো সমস্তখিনি ধ্বংস হৈ গ'ল সেই ছিকিউৰিটি গাৰ্ডৰ মই এটা ড্ৰেছ পিন্ধি থকা দেখিছো আপুনি কি কৰে এতিয়া মই ছিকিউৰিটি গাৰ্ড লোকৰ মানে মই কি মই হাজিৰা কৰোঁ ধৰক মই বাঁহৰ কাম কৰোঁ কিবা কৰোঁ কিবি কৰোঁ এইটো গাৰ্ডটো লোকৰ চোলা এটা পিন্ধি দিছে আৰু ধৰক আপোনাৰ লগত তেওঁলোকে যোগাযোগ বা এই ধৰণৰ যোগাযোগ তেওঁ ফোন যোগেও কোনো ধৰণৰ যোগাযোগ কৰিবলৈ একো বিচৰা নাই অলপ দিনৰ আগতে তিনিমাহমান আগতে দুজনমান মানুহ আহিছিলে তেওঁলোক আহি মোৰ পৰা কিছুমান ডিটেইল লৈ গ'ল সেইটো ফটো হয়তো মাতৃয়ে মোৰ আছে পুলিচ প্ৰশাসনেই নে কি নাজানো চিভিল ড্ৰেছত আহিছিলে তেওঁলোকে সেইটো লৈ গুচি গ'ল আমাৰ প্ৰাপ্ত তথ্যমতে পৰেশ অসমৰ অত্যন্ত তেওঁ খুব ঘনিষ্ঠ আছিল বুলি আমাৰ হাতত তথ্য আছে আৰু তেওঁকো আলফা হিব্ৰিড কিন্তু মামা বুলিয়েই অন্যান্যসকলে অভিহিত কৰে বুলি আমাৰ হাতত খবৰ আছে আজি আপুনি পৰেশ অসমক কি অনুৰোধ জনাব খুজিব যে আপোনাৰ ভাতৃ হৈ এজন কনিষ্ঠ ভাতৃয়ে কি ধৰণৰ অনুৰোধ জনাব পৰেশ অসমক পৰেশ অসমক এটাই কথা হ'ল কি তেওঁলোকে যিটো কৰিছে সেইটো অসমৰ কাৰণে যিয়ে নকৰক সেইটো তেওঁলোকে যিখিনি কৰিছে অসমৰ কাৰণে ভালেই কৰিছে বুলি ভাবি আছোঁ কিন্তু এনেধৰণে নিৰীহ জনসাধাৰণৰ মাজত এজন ব্যক্তিক অত্যাচাৰ কৰি শাস্তি দিয়াটো এইটো পৰেশ অসমৰ কাৰণে ভাল পোৱা নাই গতিকে আমি এইটো পৰেশ ডাঙৰীয়াক আমি এটাই অনুৰোধ জনাইছোঁ যিহেতু কিবা এটা ভুলৰ কাৰণত কিবা এটা কণ্ডলৰ কাৰণত যেনেকৈ ঘৰুৱা কাজিয়া লাগি থাকে ঘৰুৱা কাজিয়া লাগি থাকে সেই সময়ত তেওঁলোকে যিটো কৰিছিলে সেইটো হয়তো কোনোবাই শাস্তি দণ্ড হ'ব পাৰে গতিকে আমি আপোনালোকৰ তৰফৰ পৰাই জনাইছোঁ তেখেতৰ ডেড বডিটো আমাক এই যে পৰেশ অসমে বা আলফা স্বাধীনে স্বাধীন অসমৰ কথা কয় আপুনি এনেই সাধাৰণভাৱে কি ভাবে এই স্বাধীন অসম সম্ভৱ নে এই ধৰণে নিৰীহ লোককো হত্যা কৰা হৈছিল আপোনাৰ ভাতৃক আজি প্ৰাণদণ্ড বিহা হ'ল এইবিলাক কথা আপুনি কি ভাবে তেওঁলোকে এটা কথা হ'ল কি তেওঁলোকে এটা সময়ত আপোনালোকে জানে যে আলফা আলফা বুলি ক'লে চবেই ভয় কৰে বিভিন্ন সময়ত বিভিন্ন হেৰিয়াত বিভিন্ন ধৰণত ধৰক ভূটানত হ'ল কিবা হ'ল কিবি হ'ল বিভিন্ন ঠাইত আপোনালোকৰ হেৰি হৈ গুচি গ'ল এতিয়া এটাই কথা হ'ল কি তেওঁলোকে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে এতিয়া লাচিত হাজৰিকাৰ ঘৰত উপস্থিত হৈছিল আমাৰ সাংবাদিক আৰু মাতৃ আৰু ভাতৃয়ে এনেদৰে মন্তব্য আগবঢ়োৱা দেখিবলৈ পোৱা গ'ল।